যে মই এইটোৱে চকু উঘালৈ দিয়াৰ কথা কৈছে থাকিল কথা ৰূপজ্যোতি কুমি নোম এটা ছিঙিব নোৱাৰে আৰু ৰূপজ্যোতি কুমি ব্লেক বেল্ট নহয় কিন্তু ব্ৰাউন বেল্ট একে ঘুচাই নহয় কোনোবাই যদি মাৰিব আহে একে ঘুচাই নাক ভাঙি দিম মুখো ভাঙি দিম চেপ বলি কৰি দিম ইয়াত মাৰি পেলাই সেইকাৰণে মোৰ লগত লাগি লাভ নাই থাকিল কথা গিবন আমাৰ হৃদয়ত আছে এই গিবনৰ কিবা এটা ইয়াত গছপুলি উঘালাৰ আগত কোনোবা কোম্পানী কিনে হয়তো আমাৰ ঘৰৰ খুটা এটা হিলাব লাগিব এই গিবনক আমি একো কৰিবলৈ নিদিওঁ তহঁতি যে প্ৰতিবাদ কৰিছিল তই আপুনি ক'বলৈ তহঁতক বেয়া লাগিছে তহঁতি যে প্ৰতিবাদ কৰিছিলি এবাৰ এটা গছ পুলি ৰুই পাইছ গিবনত ঐ গছপুলি ৰুই পাইছ এটা ফুলৰ পুলি ৰুই পাইছ ইয়াতে প্ৰতিবাদ কৰিব আহিছ তহঁতৰ যে নেতাসকল আজি ট্ৰেইনিঙত আজি যে ফচিছে এই ইয়াৰ পৰা বাচিবৰ কাৰণে এইবোৰ ৰাজনীতি কৰিছ এটা গছ পুলি ৰুৱা নাই মৈনী কেইটামান আছে মই দেখিছোঁ এটাই ফুলৰ পুলি ৰুই পোৱা নাই গিবনত গিবনত পুখুৰী আছে নাই তহঁতি জান জীৱ জন্তু পানী খাবৰ কাৰণে আমি পুখুৰী খান্দি পাইছোঁ এই গিবনত ইয়াত গিবনত এই গছ আমি ৰুই পাইছোঁ গিবনক লৈ ৰাজনীতি নকৰিবি জীৱনত একো হ'বলৈ নিদিওঁ আৰু কোনোৱে নিদিয়ে তহঁতি ইয়াত ৰাজনীতি কৰিবলৈ নাহিবি এক এক গুচাই নাক ভাঙি যাব এই গিবনৰ লৈ পেলাই এই কেইটা দিন এই গিবনৰ এজোপা গছ ৰুই নোপোৱা ইয়াত কেতিয়াবা বোলে জীৱ জন্তু যিসমূহ আছে কষ্ট হৈছে নেকি বোলে পত্ৰ এখন লিখোঁ মুখ্যমন্ত্ৰীলৈ প্ৰধানমন্ত্ৰীলৈ বা নিজেও আহি পেলাই বোলে পুখুৰীসমূহ আছে বোলে আছেনে নাই পানী খাব পাৰিছে নাই জীৱ জন্তুৱে সেইবোৰ চাবলৈ নহয় এটা গছ পুলি ৰুবলৈ ইয়াত সময় নোপোৱা ইয়াত গিবনক লৈ পেলাই কোনোদিনেই ইয়াত বোলে হাতী মানুহৰ সংঘাত হয় সেইবোৰসমূহ লৈ পেলাই বোলে কেতিয়াবা গৈ পেলাই তাত বোলে এবাৰ খবৰ লওঁ সেইবোৰো কোনোদিনে খবৰ নোলোৱা ইয়াত এছাম এতিয়া সস্তীয়া ৰাজনীতি কৰা মানুহে এই গিবনক লৈ পেলাই ৰাজনীতি কৰা দেখা পোৱা গৈছে মই ধিককাৰ দিছোঁ আৰু তেওঁলোকক মই এইটোৱে সতৰ্ক কৰি দিব বিচাৰিছোঁ প্ৰথম জীৱনত এটা গছ পুলি ৰুৱক বা এটা ফুলৰ পুলি এটা ৰোৱক তাৰপিছত গিবনলৈ লৈ পেলাই ৰাজনীতি কৰা আপোনালোকে অ অপচেষ্টা কৰিব মই এইখিনি এই বিষয়টো এইটো কাৰণে আজি সংবাদ মাধ্যমৰ যোগেদি অসমৰ ৰাইজক জনাব বিচাৰিছোঁ যে এই গিবনৰ শেহতীয়াকৈ এজন ৰোহিত চৌধুৰী নামৰ লোকে আৰ টি আই কৰ্মী অৰ্থাৎ কমিশ্যন কৰ্মী বুলি ক'লেও ভুল নহ'ব তেওঁ আৰ টি এম মাৰি পেলাই ক'ৰবাত কাৰোবাক কোনোবা কোম্পানী কোনোবা ব্যক্তিক ভয় ভাবুকি দেখুৱাই পেলাই টকা সংগ্ৰহ কৰা অকল সেইটোৱেই লক্ষ্য জীৱনৰ তেনেকুৱা এজনে লোকে এটা জীৱনক লৈ পেলাই যিটো ইক' চেঞ্চিটিভ জনৰ লৈ এটা তথ্য সেই তথ্য তেওঁ দিছে যিটো অসত্য মই এইখিনিতে আপোনালোকক দেখাব বিচাৰিছোঁ জীৱনৰ লৈ পেলাই সাত মে' দুহেজাৰ ওঠৰ তাৰিখে ড্ৰাফ্ট নটিফিকেশ্যন ওলাইছিল আৰু ইয়াত স্পষ্ট কৰিছে যে ইয়াত কৈছে যে ইয়াত এই জীৱনত কোনো ধৰণৰ কেনেধৰণৰ কামসমূহ ইয়াত হ'ব নোৱাৰিব আৰু ইয়াত উল্লেখ আছে স্পষ্টকৈ যে জীৱনত কি কি কাম কৰিব নোৱাৰিব এই ড্ৰাফ্ট ড্ৰাফ্ট যিটো নটিফিকেশ্যন ইয়াত লিখা আছে ইয়াত কমাৰ্চিয়েল মাইনিং হ'ব নোৱাৰে ইয়াত কোনো ছেটিং অফ ইণ্ডাষ্ট্ৰি ইনক্লুডিং নিউ অইল এণ্ড গেছ এক্সপৰ্টেশ্যন পলিউ ৱাটাৰ এয়াৰ পলিউচন ইটা ভটা এইবোৰ হ'ব নোৱাৰি বুলি ড্ৰাফ্ট ন'টিফিকেশ্যনত লিখাটো হয় এইটো সত্য কিন্তু উল্লেখযোগ্য যে তাৰপিছত ষাঠিদিন এটা সময় দিয়ে অসম চৰকাৰে ইয়াত দায়িত্ব নাথাকে কেন্দ্ৰীয় চৰকাৰে ইয়াত দায়িত্বত থাকে ইক' চেঞ্চ ঘোষণা কৰাৰ ক্ষেত্ৰত আৰু সাত পাঁচ দুহেজাৰ ওঠৰত যেতিয়া ড্ৰাফ্ট নটিফিকেশ্যন ওলাইছিল ৰোহিত চৌধুৰী নামৰ ব্যক্তিজনে যিটো সস্তীয়া ৰাজনীতি কৰিবলৈ গৈ সাংসদ গৌৰৱ গগৈ সেই তেখেতৰ বিষয়টোকে ড্ৰাফ্ট নটিফিকেশ্যনটোৱে এতিয়া পাব্লিছ কৰি পেলাই ৰাইজৰ অসমৰ ৰাইজক আভুৱা ভৰি থাকিব বিচাৰিছে যিটো সময়ত ট্ৰেডিঙৰ লৈ পেলাই শাসকীয় দলৰ বিপক্ষে যেতিয়া কোনো তথ্য নোলালে যেতিয়া বিৰোধী দল অৰ্থাৎ কংগ্ৰেছ আৰু ৰাইজৰ দলৰ শুভাকাংক্ষী বা ৰাইজৰ দলৰ নেতাসকলৰ নাম এটা পিছত এটা ট্ৰেডিঙত যেতিয়া ওলাইছে তেওঁলোকে এই কথাবোৰ থাকিবৰ কাৰণে আৰু যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অভিলাষী আঁচনিৰ অৰুণোদয় থ্ৰীপ পইণ্ট জিৰ' যেতিয়া পুনৰ যোৱাকালি আৰম্ভ কৰিবলৈ লৈছে নতুনকৈ আকৌ বিশ লাখ অসমৰ দুখীয়া জনসাধাৰণৰ বাবে ৰেচন কাৰ্ড দিব গৈ আছে তেনে এটা এটা শুভ ক্ষণত এটা ঐতিহাসিক দিনত তেওঁলোকে এই গিবন লৈ পেলাই গছপুলি এটা কোনোদিনে নোৰোৱা ফুলৰ পুলি এটা নোৰোৱা পখিলাসমূহ আছে ভালে আছেনে চাবলৈ কোনোদিনে নহা এই মানুহবোৰে আজি সত্তীয়া ৰাজনীতি কৰিব বিচাৰিছে এই সাত পাঁচ দুহেজাৰ ওঠৰত যেতিয়া ড্ৰাফ্ট নটিফিকেশ্যন দিয়ে তাৰপৰা পাব্লিক ড'মেইনত অৰ্থাৎ ৱেবছাইটত ষাঠি দিনৰ কাৰণে ইয়াত পাব্লিকৰ কিবা আপত্তি আছে নেকি ইয়াত দেখুৱাবৰ কাৰণে কোৱা হয় আৰু এই দেখুৱাবৰ কাৰণে যেতিয়া কোৱা হয় সেই ষাঠি দিনত কোনো ক্লেইম নকৰিলে আৰু আচৰিত কথা প্ৰায় ষোল্ল মাহ অৰ্থাৎ তেইছ ন দুহেজাৰ ঊনৈছ এইটো ৰৈছ দিয়া নাই সাত পাঁচ দুহেজাৰ ওঠৰতোহে খালী ড্ৰাফ্ট ন'টিফিকেশ্যনৰ অৰ্ডাৰটোহে দিছে ইয়াত তেইছ ন দুহেজাৰ ঊনৈছত আকৌ ষোল্ল মাহৰ পিছত ফাইনেল নটিফিকেশ্যন ওলাইছে ফাইনেল ফাইনেল ন'টিফিকেশ্যনত কি বুলি ওলাইছে ফাইনেল ন'টিফিকেশ্যনত ইয়াত স্পষ্টভাৱে কৈছে যে চৰকাৰে ইয়াত আকৌ কৈছে যে ব্ৰিক ইণ্ডাষ্ট্ৰী অৰ্থাৎ ইটা ভটা ইয়াত হ'ব নোৱাৰিব ইয়াত ইটা ভটা হ'ব নোৱাৰে ইয়াত কোনো ধৰণৰ ক্ৰেছাৰ মেচিন বহিব নোৱাৰে ইয়াত স্পষ্টকৈ কৈছে কমাৰ্চিয়েল মাইনিং ষ্ট'ন অৰ্থাৎ ইয়াত কয়লা খনন ইয়াত বা অন্য খনন কাৰ্য হ'ব নোৱাৰে ইক' চেঞ্চিৰি জোনত ইয়াৰ লগতে কৈছে ইণ্ডাষ্ট্ৰি পলিউচন হ'ব নোৱাৰে লগতে কৈছে যে ইয়াত কেতিয়াও মাইজ মেজৰ হাইড্ৰ' ইলেক্ট্ৰিচিটি হ'ব নোৱাৰে এইটো ত্ৰিছ ষাঠি দিন সময় দিয়া হৈছিল তেতিয়া এই যে গছপুলি এদিনো নোৰোৱা কালি যে আন্দোলন কৰিলে ৰাইজৰ দল আৰু এছাম চৌকল প্ৰকৃতিপ্ৰেমী মৰিনু কেইজনমান আছে তেওঁলোকে কিন্তু এই ষাঠি দিনত একো ক্লেইম নকৰিলে আৰু ষোল্ল মাহলৈকে তেওঁলোকেও সুযোগ আছিলে ষোল্ল মাহলৈকে ফাইনেল যেতিয়া নটিফিকেশ্যন ইক' চেঞ্চিটিভজন ওলাইছিল তেতিয়ালৈকেও তেওঁলোকে একো ইকো তেনেকৈ আপত্তি নদখালে কিন্তু ৰোহিত চৌধুৰী যিটো দিছিল তাত আছিলে হয় অইল গেছ নোৱাৰে বুলি পিছত ইয়াত ইয়াত কৈছে যে ড্ৰিলিং কৰিবলৈ কাৰণ এইটো কোনো পলিউচন নহয় ইয়াত অকল এটা শব্দৰ কাৰণে তাত অকল চাব বিচাৰে তেল আছেনে তেল যে তাত খানিব এইটো কোনো অনুমতি এতিয়ালৈকে পোৱা নাই বেদান্ত কোম্পানীৰ অনুমতি পোৱা নাই তেল হয়তো আমাৰ প্লেইনছ অৰ্থাৎ চৈধ্য কিলোমিটাৰ পোন্ধৰ কিলোমিটাৰ প্লেইনছৰ পৰাও তেল ওলাই আনিব পাৰে য'ত প্ৰকৃতিৰ কোনো ক্ষতি নহ'ব গছ গছনিৰ কোনো কটা নাযাব কিন্তু এই কথাবোৰ তেওঁলোকে স্পষ্টভাৱে বুজা নাই ইয়াত কিন্তু যেতিয়া ফাইনেল ন'টিফিকেশ্যন ওলাইছে পাব্লিকৰ যেতিয়া আপত্তি নাই প্ৰকৃতিৰ সুৰক্ষাৰ কথা চিন্তা কৰি কেন্দ্ৰ চৰকাৰ মোদী চৰকাৰ আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ যিটো প্ৰস্তাৱ দিছিলে আমাৰ কিখিনি অসুবিধা হ'ব পাৰে সম্ভাৱনা থাকে এই ইয়াত যদি যদি বিভিন্ন ধৰণৰ ইয়াত যদি কাম কাজ কৰা হয় তাত কিন্তু এইখিনি কাম আমাক কৰিলে আপত্তি আমাৰ চৰকাৰে কৈছে যে ইয়াত কমাৰ্চিয়েল মাইনিং হ'ব নোৱাৰে আকৌ পুনৰ কৈছোঁ মাইনিং হ'ব নোৱাৰে ইটা ভটা খল খুলিব নোৱাৰে ইয়াত কোনো ৱাটাৰ এয়াৰ চইল নইজ শব্দ প্ৰদূষণো হ'ব নোৱাৰে পানী প্ৰদূষণ বায়ু প্ৰদূষণ হ'ব নোৱাৰে আৰু যি বেদান্ত কোম্পানী এতিয়া অনুমতি পাইছে এয়া ভৱিষ্যতৰ কাৰণে গাড়ী গাড়ী আমাৰ বাঢ়ি আহিছে বা আমাৰ বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰী বাঢ়ি আছে তেল আমাৰ প্ৰয়োজন হ'ব কিন্তু প্ৰকৃতি ধ্বংস কৰি ৰূপজ্যোতি কুৰ্মীয়ে নিদিয়ে হেমন্ত বিশ্ব শৰ্মাই নিদিয়ে নৰেন্দ্ৰ মোদীয়ে নিদিয়ে থাকিল কথা জীৱন এইটো জীৱন আমাৰ নিজৰ হৃদয়ত আছে জীৱন আমাৰ নিজৰ হৃদয়ৰ এটা অংগ এই জীৱন আমাৰ শৰীৰৰ অংগ হৃদয়ৰ অংগ ইয়াত কোনো ধ্বংস হ'বলৈ কেতিয়াও ৰূপজ্যোতি কৰ্মীৰ স্থানীয় বিধায়কো আমিতো নিদিওঁৱেই নিদিওঁ স্থানীয় কোনো হয়তো সংবাদ মাধ্যমে বা স্থানীয় ৰাইজ কোনো নিদিয়ে কিন্তু এই আবা বঢ়া বিষয়বোৰ ইয়াত যিটো তেওঁলোকে আজি মানে ক'ব বিচাৰিলে আজি এই বিৰোধী বা ৰাইজৰ দল বা কংগ্ৰেছৰ নেতৃবৰ্গই যিটো তেওঁলোকে আজি দেখিছে যে ট্ৰেডিঙত তেওঁলোকৰ মানুহ ফচি গ'ল কংগ্ৰেছৰ ৰাইজৰ দলৰ যিহেতু মোদী ডাঙৰীয়াৰ বিপক্ষে বা মাননীয় মোক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বিষয়বিলাকে একো তথ্য পোৱা নাই এইখিনিতে আপোনালোকক মই আমি মেপটো দেখাব বিচাৰিছোঁ এই গিবন অভয়াৰণ্য এই গিবন অভয়াৰণ্য কা দাঁতি কাষৰীয়া এইটো যিটো আপোনালোকে দেখা পাইছে এই পিংক কালাৰ এইটো হৈ গ'ল ইক' চেঞ্চিটিভ জোন আৰু ইয়াৰ পৰা এয়া আকাশা আকাশাকী গাঁও যিটো আকাশাকী গাঁও নাগালেণ্ডত আছে বৰ্তমান আৰু এইটো ৰিজাৰ্ভ ফৰেষ্টৰ অধীনত আছিল কিন্তু তেওঁলোকৰ তেওঁলোকৰ দখলত আছে বা তেওঁলোকে অধিগ্ৰহণ কৰিছে সেই জেগাবোৰ ইয়াত বিক বিকটো গাঁও এই জেগাবোৰত এইবোৰ যিহেতু আমাৰ এতিয়াও সীমা নিৰ্ধাৰণ হোৱা নাই এইবোৰ বিতৰ্কিত মাটিত আছে আৰু ইয়াত হৈছে আৰু এই মাটিটোত যে ইয়াত বন ধ্বংস কৰি পেলাই ইতিমধ্যে বন বিভাগৰ লোকৰ লগত আমি কথা পাতিছোঁ এইটো কেতিয়াও কৰিবলৈ দিয়া নহ'ব এইখিনিতে আপোনালোকক জনাব বিচাৰোঁ যে ইয়াত এৰিয়েল ডিষ্টেঞ্চ হৈ গ'ল তেৰ কিলোমিটাৰ প্ৰায় চৈধ্য কিলোমিটাৰ আৰু যদি আমি যাওঁ ৰাস্তাইদি প্ৰায় চৌবিছ বা পঁচিছ কিলোমিটাৰ দূৰত্বত হ'ব আৰু এইখিনিতে আপোনালোকক ক'ব বিচাৰোঁ যে ইয়াত এই যোনটো জেগাত হ'বলৈ গৈ গৈ আছে তাত প্ৰায় বিশজোপা বাঁহ গছ অৰ্থাৎ দু দুই শতাংশ তাত গছপুলি আছে গছ আছে আৰু নাইণ্টি এইট শতাংশ তাত বাঁহ আছে যিটো আমাৰ আপোনালোকৰ যদি সংবাদ মাধ্যমে যায় তাত আমি গোটেই সম্পূৰ্ণ তথ্য লৈ আপোনালোকক ক'ব বিচাৰিছোঁ আৰু যদি যদিহে ভৱিষ্যতে অনুমতি এতিয়ালৈকে দিয়া নাই আৰু যদি অনুমতি দিয়ে তেনেকৈ সমান্তলভাৱে গছ বেলেগ জেগাত ৰুব লাগিব তাতকৈ দহ গুণ বেছিকৈ গছ তেওঁলোকে ৰুব ৰুই পেলাইহে তেনেকৈ বেদান্ত কোম্পানীয়ে তাত ড্ৰিলিং কৰিব পাৰিব মোৰ স্থানীয় বিদ্যায়ক হিচাপে এইটো কনচাৰ্ণ যে গিবনত এই এটা গছ পুলি নোলোৱা গিবনত কোনোদিনে এটা ফুলৰ পুলি নোলোৱা এই মানুহখিনি আজি যিটো হস্তীয়া ৰাজনীতি মৰিনীও আছে কেইজনমান প্ৰকৃতিপ্ৰেমী আমি দেখাইছোঁ যোৱাকালি তেনেকৈ প্ৰতিবাদ কৰিব আহিছে এদিন এদিন এষাৰ মাত নমতা এদিন এষাৰ কিবা কাগজ এখন নিলিখা মানুহে আজি যিটো প্ৰকৃতি প্ৰেমীৰ স্বৰূপ দেখাইছে এইবোৰ এটা সস্তীয়াৰ ৰাজনীতি মই এইটোৱে ক'ব বিচাৰিম জীৱনত কোনো অইল ড্ৰিঙৰ অনুমতি দিয়া হোৱা নাই তেৰ কিলোমিটাৰ দূৰত্বত দিয়া হৈছে গিবনৰ নামটো তেওঁলোকে লৈ হস্তে ৰাজনীতি কৰিছে এইটো বন্ধ কৰিবলৈ আহ্বান জনাইছো আৰু যদি লাজ আছে তেওঁলোকে বন্ধ কৰক আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ